আচৰিত কথাটো হ'ল 2023 চনত মালয়েছিয়াত হোৱা থলুৱা 14টা মেলেৰিয়াজনিত মৃত্যুৰ ভিতৰত আটাইকেইটাৰ মৃত্যু কেৱল প্লাজমডিয়াম নলেচিৰ বাবেই হৈছিল। মেলেৰিয়াৰ জিনম সাৰ্ভাইলেন্স, জেনেটিক ৰিকম্বিনেশ্যন বিশ্লেষণ আৰু জিনম ৱাইড এছ'চিয়েশ্যন অধ্যয়নৰ এতিয়া বিশেষ প্ৰয়োজন। মানুহৰ মাজত থকা চিমিয়ান মেলেৰিয়াৰ গুৰুত্ব নিদিয়াকৈ থাকিব নোৱাৰা বিধৰ গুৰুতৰ ঋণাত্মক বিপদৰ সম্ভাৱনাৰ বাবে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে 2022 চনত মেলেৰিয়া নিৰ্মূলৰ চাৰ্টিফিকেশ্যন গাইডলাইন সলনি কৰিলে। আকাশবাণী গুৱাহাটীৰ মহাবাহু কথিকাৰ অনুষ্ঠানত আজি শুনাবলৈ লোৱা হৈছে ডাক্তৰ প্ৰদীপ জ্যোতি শৰ্মাৰ কথিকা মেলেৰিয়া নিৰ্মূলৰ প্ৰত্যাহ্বান। কথিকাটি পাঠ কৰি দিয়া হৈছে। দেশৰ জনসাধাৰণৰ স্বাস্থ্যৰ মানদণ্ড উন্নত কৰাটো এটা অংশীদাৰী গধুৰ দায়িত্ব। 2030 চনৰ ভিতৰত মেলেৰিয়াক নিৰ্মূল কৰাৰ লক্ষ্যত ভাৰত অটল হৈ আছে। 2027 চনৰ ভিতৰত ভাৰত চৰকাৰে শূন্য খিলঞ্জীয়া ৰোগীৰ লক্ষ্যত উপনীত হোৱাৰ বাবে আৰু মেলেৰিয়াৰ পুনৰ প্ৰতিষ্ঠা প্ৰতিৰোধ কৰাটো নিশ্চিত কৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। গতিকে মেলেৰিয়াৰ সংক্ৰমণ প্ৰতি বছৰে শিখৰত উপনীত হোৱাৰ পূৰ্বে মেলেৰিয়া প্ৰতিৰোধ কৰাৰ প্ৰচেষ্টা চলাবলৈ প্ৰতি বছৰে জুন মাহত এণ্টি মেলেৰিয়া মাহৰ বৰ্ধিত প্ৰচাৰ অভিযান চলোৱা হয়। সংক্ৰমিত মাইকী এনফেলিছ মহৰ কামোৰৰ দ্বাৰা এই মেলেৰিয়া ৰোগ হয়। মানুহৰ দেহত হোৱা ইয়াৰ 5টা মূল প্ৰজাতি আছে। সেইকেইটা হৈছে প্লাজমডিয়াম ফেলচিপেৰাম, প্লাজমডিয়াম ভাইভক্স, প্লাজমডিয়াম অভেলি, প্লাজমডিয়াম মেলেৰি আৰু প্লাজমডিয়াম নলেচি। যদিও মেলেৰিয়াৰ চিকিৎসা আৰু প্ৰতিৰোধ সম্ভৱ, ইয়াৰ নিৰ্মূলন কিন্তু বহুত জটিল কাম। আজি আমি মেলেৰিয়া নিৰ্মূলনৰ প্ৰত্যাহ্বানসমূহ আলোচনা কৰিম। ইয়াৰ বিশেষ কিছুমান প্ৰত্যাহ্বান হ'ল জলবায়ু পৰিৱৰ্তন, এচিম্পটমেটিক কেছ, প্লাজমডিয়াম নলেচি আৰু প্লাজমডিয়াম চাইনমলজিৰ উত্থান, আৰ্টিচুনেট মনোথেৰাপিৰ অলাগতিয়াল ব্যৱহাৰ, K13 জিন মিউটেশ্যন, PFHRP23 জিন ডিলিশ্যন, শিশুৰ গ্ৰহণ উপযোগী চিকিৎসাৰ ফলপ্ৰসূ দৰৱ প্ৰস্তুত কৰা ইত্যাদি। এনফেলিছ মহৰ সৃষ্টিৰ বাবে গ্ৰীষ্মমণ্ডলীয় বতৰ অধিক বন্ধুত্বপূৰ্ণ। বৈচিত্ৰ্যময় জৈৱিক বৈশিষ্ট্য, পৰিৱেশগত পচন্দতা আৰু ওপৰা উপৰিকৈ থকা স্থানীয় বিতৰণৰ কাৰণে হোৱা মেলেৰিয়া সংক্ৰমণকাৰী ভেক্টৰ মহৰ ভাই ভনী প্ৰজাতিবিলাকৰ মাজত থকা জটিলতাসমূহ পৰিৱৰ্তনশীল। ইয়াক বুজাটো এটা অতি প্ৰয়োজনীয় কিন্তু বহুত জটিল বিষয়। বিভিন্ন কাৰণত মহৰ পুৰণি অভ্যাসমূলক বাসস্থানৰ সালসলনি হোৱাৰ বাবেও এতিয়া দেশসমূহে এই ৰোগৰ পুনৰুত্থানৰ সন্মুখীন হৈছে। পৰিৱেশ পৰ্যাৱৰণৰ পৰিৱৰ্তনৰ বাবে হোৱা মানুহ আৰু বন্যপ্ৰাণীৰ মাজৰ পাৰস্পৰিক সংঘৰ্ষমূলক সংযোগস্থলটোৱে অমানৱীয় প্ৰাইমেটৰ পৰা মানুহলৈ আৰু মানুহৰ পৰা অমানৱীয় বন্য প্ৰাইমেটলৈ মেলেৰিয়া পৰজীৱী সংক্ৰমণৰ সম্ভাৱনা বৃদ্ধি কৰিছে। প্ৰধানভাৱে ঘৰৰ বাহিৰত কামোৰা ভেক্টৰ মহ আৰু অমানৱীয় প্ৰাইমেটৰ জটিল সংক্ৰমণ চক্ৰৰ এনে ভাবুকি থকা পৰিস্থিতিত আণৱিক পৰ্যায়ৰ নতুন অধ্যয়ন আৰু মহামাৰী বিজ্ঞান পদ্ধতিৰ নতুন কৌশল বিস্তাৰৰ অতি প্ৰয়োজনীয়। মেলেৰিয়াৰ জিনম সাৰ্ভাইলেন্স, জেনেটিক ৰিকম্বিনেশ্যন বিশ্লেষণ আৰু জিনম ৱাইড এছ'চিয়েশ্যন অধ্যয়নৰ এতিয়া বিশেষ প্ৰয়োজন। সমগ্ৰ বিশ্বতে মেলেৰিয়াৰ বিভিন্ন পৰ্যায়ৰ নিৰ্মূলৰ কাৰ্যকলাপৰ বাবে এইবোৰৰ অভাৱ অমানৱীয় প্ৰাইমেটত থকা মেলেৰিয়া পৰজীৱী অৰ্থাৎ চিমিয়ান মেলেৰিয়াৰ বিশ্বব্যাপী নিৰ্মূলকৰণৰ এক প্ৰধান প্ৰত্যাহ্বানমূলক বাধা হৈ পৰিব পাৰে। মানুহৰ মাজত থকা চিমিয়ান মেলেৰিয়াৰ গুৰুত্ব নিদিয়াকৈ থাকিব নোৱাৰা বিধৰ গুৰুতৰ ঋণাত্মক বিপদৰ সম্ভাৱনাৰ বাবে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে 2022 চনত মেলেৰিয়া নিৰ্মূলৰ চাৰ্টিফিকেশ্যন গাইডলাইন সলনি কৰিলে। প্লাজমডিয়াম নলেচি নামৰ তুলনামূলকভাৱে নতুন এবিধ জুনোটিক মেলেৰিয়া পৰজীৱীয়ে যোৱা 2 দশক ধৰি চিকিৎসাৰ বৃহৎ ক্ষেত্ৰখনৰ যথেষ্ট শক্তি আৰু সম্পদ ক্ৰমান্বয়ে গ্ৰাস কৰিবলৈ আৰম্ভ কৰিছে। জুনোটিক ৰোগ মানে হ'ল জন্তুৰ পৰা মানুহলৈ সংক্ৰমণ হোৱা বেমাৰ। প্লাজমডিয়াম নলেচি নিৰ্দিষ্ট জিন সিকুৱেন্স ভাৰতৰ মেলেৰিয়া ভেক্টৰ মহত পোৱা গৈছে। এই জিন ক্ৰমসমূহ উৰিষ্যা, আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত পোৱা বুলি উল্লেখ কৰা হৈছে। ইয়াৰে কিছুমান একক আৰু কিছুমান প্লাজমডিয়াম ফেলচিপেৰাম বা প্লাজমডিয়াম ভাইভাক্সৰ সৈতে হোৱা
সহ সংক্ৰমণ। গতিকে ভাৰতত মেলেৰিয়া নিৰ্মূলকৰণৰ ক্ষেত্ৰত ই হয়তো ডাঙৰ হেঙাৰ হ'ব পাৰে। দক্ষিণ পূব এছিয়াতো বিশেষকৈ ইণ্ডোনেছিয়া, মালয়েছিয়া আৰু থাইলেণ্ডৰ দেশসমূহত আৰু শেহতীয়াকৈ কম্বোডিয়াত মেলেৰিয়াৰ গোটেই কেছ লোডৰ ভিতৰত প্লাজমডিয়াম নলেচিয়ে এক উল্লেখযোগ্য স্থান গ্ৰহণ কৰিছে। আচৰিত কথাটো হ'ল 2023 চনত মালয়েছিয়াত হোৱা থলুৱা 14টা মেলেৰিয়াজনিত মৃত্যুৰ ভিতৰত আটাইকেইটাৰ মৃত্যু কেৱল প্লাজমডিয়াম নলেচিৰ বাবেই হৈছিল। প্লাজমডিয়াম চাইনোমলজিও হৈছে এক নতুন জুনটিক মেলেৰিয়া, যিটো ক্ৰমান্বয়ে বৃদ্ধি পাব ধৰিছে আৰু ভৱিষ্যতে ই অধিক আমনিদায়কভাৱে চিন্তাৰ কাৰণ হ'ব পাৰে। 2011 চনত প্লাজমডিয়াম চাইনোমলজিৰ দ্বাৰা মানৱলৈ প্ৰথম প্ৰাকৃতিক সংক্ৰমণ হোৱাটো নিশ্চিত কৰা হৈছিল। ইয়াৰ মৰ্ফলজিকেল ৰূপগত বৈশিষ্ট্য আৰু জিনম ছিকুৱেন্সটো প্লাজমডিয়াম ভাইভক্সৰ দৰেই আছিল। ইয়াৰ বাহিৰেও মানুহৰ শৰীৰলৈ আহিব পৰা আন কিছুমান সম্ভাৱ্য চিমিয়ান জুনটিক মেলেৰিয়া পৰজীৱী আছে, যেনে প্লাজমডিয়াম ইনুই, প্লাজমডিয়াম ইএলএচি, প্লাজমডিয়াম চিমিয়াম, প্লাজমডিয়াম ব্ৰাজিলিয়ানাম, প্লাজমডিয়াম সোৱেজি। এনে নতুন প্ৰজাতিয়ে মেলেৰিয়া নিৰ্মূলৰ প্ৰচেষ্টাৰ বাবে অনন্য প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে আৰু দেশ একোখনে মেলেৰিয়া মুক্ত প্ৰমাণপত্ৰ পোৱাৰ বাবে যথেষ্ট নিৰাশাত ভুগিছে। সকলো ধৰণৰ মেলেৰিয়া প্ৰজাতিৰ দ্বাৰা সৃষ্টি হোৱা লক্ষণবিহীন মেলেৰিয়া ৰোগীসকল এক বৰ্ধিত চিন্তাৰ বিষয় আৰু ই মেলেৰিয়া নিৰ্মূল আৰু প্ৰতিৰোধৰ ক্ষেত্ৰত এক বাধা বুলি গণ্য কৰা হয়। বিশ্বৰ কিছুমান নিৰ্দিষ্ট অঞ্চল আৰু নিৰ্দিষ্ট জনগোষ্ঠীত শিশুৰ মাজত মেলেৰিয়াৰ সংক্ৰমণ লক্ষণবিহীন বুলি এক গুৰুতৰ তথ্য ধৰা পৰিছে, যিয়ে কমিউনিটি ট্ৰান্সমিশ্যনৰ ক্ষেত্ৰত এক বিশেষ অৰিহণা যোগায়। মেলেৰিয়াৰ স্থানীয় সংক্ৰমণ অঞ্চল আৰু সংক্ৰমণৰ তীব্ৰতাৰ ক্ষেত্ৰত ই এক লুকাই থকা পৰজীৱী ৰিজাৰ্ভাৰ বা গুপ্ত ক্ষেত্ৰ হিচাপে কাম কৰে। ই শিশুৰ মাজত হোৱা মেলেৰিয়াৰ বোজা পোনপটীয়াকৈ বৃদ্ধি কৰে। এনে লক্ষণবিহীন ৰিজাৰ্ভাৰ জনজাতীয় অঞ্চলত থাকিব পাৰে। যেতিয়া বনাঞ্চলেৰে আবৃত ছিদ্ৰযুক্ত আন্তঃৰাষ্ট্ৰীয় সীমান্ত অঞ্চলত এনে লক্ষণবিহীন ৰিজাৰ্ভাৰ থাকে, তেতিয়া ই সঁচাকৈয়ে এক ডাঙৰ প্ৰত্যাহ্বান হৈ পৰে। এনে লক্ষণবিহীন মেলেৰিয়া ৰোগবাহকৰ চিকিৎসাক মেলেৰিয়া নিৰ্মূলৰ বাবে এক নতুন কৌশলগত আহিলা হিচাপে বিবেচনা কৰিব পাৰি। যদি এই ধাৰণাটো উপযুক্তভাৱে পৰিকল্পনা আৰু ৰূপায়ণ কৰা হয়, তেন্তে এই ধাৰণাটোৰ সাফল্যৰ প্ৰামাণিক তথ্য সঠিক নিৰ্দেশনাৰ দ্বাৰা সমৰ্থন কৰিব পৰা যাব পাৰে। এই কৌশলে ভেক্টৰ মহৰ দ্বাৰা সংক্ৰমণৰ বাবে বিদ্যমান পৰজীৱীৰ ৰিজাৰ্ভাৰ ধ্বংস কৰি মেলেৰিয়াৰ সংক্ৰমণ হ্ৰাস কৰাত সহায় কৰিব পাৰে। এনে বাহক বা কেৰিয়াৰ, বিশেষকৈ প্লাজমডিয়াম ফেলচিপেৰাম ৰোগবাহক, যদি আৰ্টেমিচিনিন ডিৰাইভেটিভ ACTৰ দ্বাৰা চিকিৎসা কৰা হয়, তেন্তে তেওঁৰ ভিতৰত নিম্ন গেমেটচাইট বহন হাৰ উৎপন্ন কৰি তেওঁৰ পৰা হ'ব পৰা সংক্ৰমণৰ ক্ষমতা আৰু সংক্ৰমণৰ সম্ভাৱনা হ্ৰাস কৰিব পৰা যাব। এই সন্দৰ্ভত ঊৰ্ধ্বতনযোগ্য কৰ্তৃপক্ষৰ নিৰ্দেশনা দিলে ইয়াৰ কাৰ্যকৰিতা বৃদ্ধি কৰিব পৰা যাব। যোৱা দশকত আফ্ৰিকা আৰু বৃহত্তৰ মেকং উপ অঞ্চলত মেলেৰিয়া চিকিৎসাৰ আৰ্টেমিচিনিন দৰৱৰ প্ৰতি আংশিক প্ৰতিৰোধৰ উদ্ভৱ এক প্ৰত্যাহ্বান হৈ থিয় দিছে। ৰাৱাণ্ডাত উচ্চ প্ৰাদুৰ্ভাৱ ঘটা প্লাজমডিয়াম ফেলচিপেৰাম মেলেৰিয়াৰ কেলছ 13R561H জিনোটাইপৰ আৰ্টেমিথাৰ লুমেফেনোট্ৰিনৰ দ্বাৰা চিকিৎসা কৰাৰ পিছত লেহেমীয়া গতিৰ পেৰাচাইট ক্লিয়াৰেন্স দেখা গৈছে। ই ভাল লক্ষণ নহয়। প্লাজমডিয়াম ফেলচিপেৰাম মেলেৰিয়া পৰজীৱীবিধ তেজত ধৰা পেলাবলৈ ব্যৱহাৰ কৰা RDT টেষ্ট কিটৰ অধিকাংশ প্ৰডাক্টেই হিষ্টডিন সমৃদ্ধ প্ৰটিন 2 অৰ্থাৎ HRP2 এণ্টিজেনক লক্ষ্য কৰি লয়। HRP3 হ'ল HRP2ৰ এটা সমৰূপী। যেতিয়া ফেলচিপেৰাম মেলেৰিয়াই HRP2 বা HRP3 নামৰ এবিধো এণ্টিজেন সম্যকভাৱে প্ৰকট নকৰে, তেতিয়া RDTৰ দ্বাৰা কৰা এনে পৰীক্ষাৰ পৰা প্লাজমডিয়াম ফেলচিপেৰাম মেলেৰিয়াবিধ ধৰা নপৰাকৈ থাকিব পাৰে। শিশুক দৰৱৰ প্ৰতি ড'জ ঠিকমতে প্ৰদান কৰাটো ইমান সহজ নহয়। তেতেলিয়াই গুৰি কৰি খুৱাই এণ্টি মেলেৰিয়েল টেবলেটবিধ তিতা সোৱাদৰ বাবে শিশু ৰোগীয়ে থুৱাই পেলায়। তাৰ বাবে ই এক অনুপযোগী মাত্ৰাত পৰিণত হ'ব পাৰে। দৰৱৰ পাত্ৰটো খুলি দিয়াৰ পিছত আৰু প্ৰতিবাৰ খুওৱাৰ পিছত এণ্টিমেলেৰিয়া চিৰাপৰ গুণগত স্থিৰতা আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা নিশ্চিত কৰাটো বৰ কষ্টসাধ্য কাম। ছালফাডক্সিন আৰু পাইৰিমেথামাইনৰ ৰেজিষ্টেন্স সন্দেহ কৰা ভৌগোলিক অঞ্চলত বাস কৰা প্লাজমডিয়াম ফেলচিপেৰাম মেলেৰিয়াৰ দ্বাৰা আক্ৰান্ত 6 মাহৰ তলৰ শিশুক এণ্টিমেলেৰিয়েল ঔষধ প্ৰদান কৰিবলগীয়া হ'লে ক্ষেত্ৰকৰ্মীয়ে অসুবিধা অনুভৱ কৰিব পাৰে। এই সকলোবোৰৰ বিষয়ে অধিক বৈজ্ঞানিক অধ্যয়ন চলি আছে। মেলেৰিয়াৰ সৈতে জড়িত এনে বহুতো গৱেষণামূলক কাৰ্যকলাপৰ ফলাফলৰ বাবে আমি অপেক্ষা কৰি আছোঁ। যেতিয়ালৈকে সেইবোৰ আমাৰ হাতত উপলব্ধ নহয়, তেতিয়ালৈকে
আমি অধিক সতৰ্ক হৈ থাকিব লাগিব। কথিকাৰ অনুষ্ঠানটিৰ আজিলৈ ইমানতে অন্ত পৰিল। প্ৰতিখন ঘৰৰে বাণী আকাশবাণী, সকলোৰে হৃদয়ৰ বাণী আকাশবাণী। আমি আগবাঢ়িছো আপোনালোকৰ সৈতে অন্তৰংগ সম্পৰ্ক গঢ়িবলৈ। মাত্ৰ এটা ক্লিকতে আমাৰ কেন্দ্ৰবোৰৰ অনুষ্ঠান লাইভ, মন কি বাত, সংগীত, নাটক, খেল আৰু প্ৰতিটো পলৰ নিৰ্ভৰযোগ্য বাতৰিৰ সৈতে আমাৰ ৱেবছাইট akashvani.gov.in নতুন ভাৰত, নৰূপত আকাশবাণী। খন্তেক পাছত অসমীয়াত বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী। বাতৰি পঢ়িছো যদুমণি শইকীয়াই। এতিয়া প্ৰধান বাতৰিসমূহ হৈছে